নমস্কাৰ বন্ধু বান্ধৱীসকল, গুৱাহাটীপুৱা সকলোকে নতুন ভিডিঅ'ৰ সৈতে নতুন দিনৰ সৈতে সকলোকে স্বাগতম জনাইছোঁ। আজি বিচনাৰ পৰা এটা ভিডিঅ' আৰম্ভ কৰিলোঁ। আজি এটা নতুন ভিডিঅ', নতুন কনচেপ্ট লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। আৰু সকলোবোৰ দেখা যায় আমি ভিডিঅ'টোৰ জৰিয়তে নতুনকৈ এটা নতুন বস্তু আহিছে, যিটো আচলতে খুব কম দামত আচলতে খুব বঢ়িয়া বঢ়িয়া কাম কৰিব পাৰি। নতুনকৈ এখন দোকান আহিছে, দোকানখনত অদ্ভুত অদ্ভুত ধৰণৰ বস্তু কিছুমান আছে আৰু বস্তুবোৰ আচলতে ইমানেই বেছি ইউনিক নহয়, আপোনালোকে দেখিলে আচলতে আচৰিত হৈ যাব। আচলতে মই কৈ থাকিলে গম নাপাব, দেখুৱাই যাম, কিন্তু আপোনালোকে দেখিলেহে গম পাব আচলতে সম্পূৰ্ণ ইউনিক বস্তু কিছুমান আৰু একদম কম দামত আচলতে একেবাৰে কম দামত আচলতে বহুত বেছি কাম কৰি দিব পাৰি। যিখিনি বস্তু আপোনাৰ আজি দেখালে আচলতে গম পাই যাব, সকলোবোৰ দেখাই যাম এই ভিডিঅ'টোৰ জৰিয়তে, সকলোবোৰ দেখাই যাবলৈ চেষ্টা কৰিম। লগতে আপোনালোকে যদি ভিডিঅ'টো সম্পূৰ্ণকৈ চাই বহুত আপোনালোকৰ লাভ হ'ব বুলি মই ভাবিছোঁ। গতিকে ভিডিঅ'টো স্ক্ৰীণ লগাই শেষলৈকে চাই যাব আৰু বলক আমাৰ লগত গৈ থাকোঁ আমগুৰিলৈ আৰু আৰম্ভ কৰা যি ভিডিঅ'। গা পা ধুই মেলি পূৰা ৰেডি হ'লোঁ আৰু, এতিয়া অফিচ ৰোৱা টাইম হৈ গ'ল। অফিচলৈ যাম, গৈ পেলাই অফিচৰ পৰা গৈ আপোনালোকক সেই যিটো কথা কৈছিলোঁ, যিটো দোকানৰ কথা কৈছিলোঁ, যিটো বস্তু দেখুৱাৰ কথা কৈছিলোঁ, সেইটো দেখুৱাই যাম, আপোনালোকে চাই যাব। আৰু এনেই দেখাবলৈ মন গ'ল, ঘৰতে নাৰ্জী ফুল অলপ কৰিছিলোঁ, এতিয়া ফুলিছে ফুলবোৰ, আচলতে সেইখিনি খুব ভাল লাগিছে। বনাৰ্জী ফুলিছে, সোণাৰ্জী ফুলিছে, আপোনালোককো এনেই দেখাবলৈ মন গ'ল, ৰখাই দিলোঁ অকণমান। গ'ল অপৰাজিতা, এই অপৰাজিতা ফুলৰ আকৌ বহুত গুণ আছে, ভাল ভাল গুণ আছে অপৰাজিতা। আৰু নীলাজোপাও আছে আমাৰ ঘৰত, এইজোপা নীলাজোপা, সেই দুচপৰা আকাশত প্ৰকাণ্ড প্ৰকাণ্ড ডাৱৰ, সেইখিনি দুচপৰা লাগো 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 হৈ আছে। অঁ এই দুচপৰা খহি আহিব হ'লে গোটেই একদম দবা পিঠা বৰষুণ বানপানী হৈ যাব। বিহু গা ধুই আহি গ'ল, গা পা ধুই আহি ৰেডি, এতিয়া গামোচা পিন্ধাই থৈছোঁ, কাপোৰ পিন্ধাই দিব লাগে, এফালে যাবও তাহানি মোৰ লগতে। আৰু মই আহি আছোঁ এতিয়া অফিচলৈ, অফিচৰ পৰা গৈ আপোনালোকক সেই নিৰ্দিষ্ট জেগাডোখৰলৈ লৈ যাম আৰু সেই নিৰ্দিষ্ট কি দেখাম বুলি কৈছিলে বস্তু দেখাই যাম। চাই যাব পাৰিব ভিডিঅ'টোৰ জৰিয়তে, সম্পূৰ্ণকৈ চাই যাব আপোনালোকে ভিডিঅ'টো শেষলৈকে। আৰু এইসকল হৈছে আমগুৰি কলেজৰ ছাত্ৰ ছাত্ৰীসকল, তেওঁলোকে আজিকালি আজি খুব এটা সুন্দৰ পদক্ষেপ লৈ ওলাই আহিছে। আজি যিহেতু 3 জুন বিশ্ব চাইকেল দিৱস, চাইকেল দিৱসৰ লগত সংগতি ৰাখি চাইকেল চলোৱাটো আচলতে আমাৰ কাৰণে কিমান স্বাস্থ্যৰ উপযোগিতা, তাৰ উপৰি পেট্ৰলৰ দাম বহুত, গতিকে ইয়াত সজাগতা সৃষ্টিৰ কাৰণে তেওঁলোক ওলাই আহিছে, খুব ভাল পদক। সেয়া যে আপোনালোকে দেখিছে আচলতে আমগুৰি ধৰ্মাৱলম্বী লোকসকলে, তেওঁলোকৰ আজি এটি বিশেষ দিন, তেওঁলোকৰ এজন গুৰু আজিৰ তাৰিখটোতে আচলতে মোগলে গৰম তেল আৰু বালিত দি পেলাই তেওঁলোকক হত্যা কৰিছিল, তাৰ কাৰণে আজি তেওঁলোকে সকলোকে এনেকৈ চৰবত আৰু এনেকুৱা খোৱা বস্তু দিয়ে। আৰু তেওঁলোকে বিশ্বাস কৰে এনেকৈ মানে ঠাণ্ডা বস্তু বিলালে তেওঁৰ আত্মাই আচলতে তেওঁ আত্মা শান্তি পায়, সেইটো কাৰণে তেওঁলোকে এনেকুৱা পদক্ষেপ লয়। আৰু ফাইনেলি আহি আমি পাই গৈছোঁ সেই দোকানখনলৈ, বলক আমি সেই দোকানখনৰ বাহিৰৰ বা ভিতৰলৈ সোমাই যাওঁ। এতিয়া দেখিছে আৰম্ভণিতে আপোনালোকৰ আচলতে এইটো একদম সহজ ভাষাত ক'বলৈ গ'লে এখন এখন মিনি ট্ৰেক্টৰ বুলি ক'ব পাৰি। আচলতে নাম দেখাত মিনি ট্ৰেক্টৰ, কিন্তু ইয়াৰ আচলতে কাম বহুত। এই ট্ৰেক্টৰখনৰ দ্বাৰা 30টামান কাম আচলতে, এখনৰ 30টামান সুবিধা আছে। তাৰ ভিতৰত আপুনি প্ৰথম দেখিছে এইখন মিনি ট্ৰেক্টৰৰ দ্বাৰা পথাৰত বাম খেতি দ খেতি দুয়োটাই কৰিব পাৰি। মই ইয়াত এটা ভিডিঅ' এটা ইয়াত লগত দি দিম বাৰু। এই ট্ৰেক্টৰখনৰ দ্বাৰা আপোনালোকে ঘৰতে বাম খেতি কৰিব পাৰিব বা দ খেতিও কৰিব পাৰিব। সৰু ট্ৰেক্টৰত যিকোনো জেগাত লৈ যাব পাৰি, পেট্ৰল চালিত হয় ট্ৰেক্টৰখন। এই ট্ৰেক্টৰখনৰ দ্বাৰা ইয়াৰ এই চকাডাত কেজুৱেল লগাই মাটি চহোৱা হয়। তাৰ উপৰি এই ট্ৰেক্টৰখনৰ দ্বাৰা পানী মটৰ লগাই পানী তুলিব পৰা হয়। গাড়ী ধুব পৰা ব্যৱস্থা আছে, এটা পানী পাম্প লগাই ল'ব লাগে, পাম্পটো লগাই লৈ আচলতে গাড়ী ধুব পৰা ব্যৱস্থা আছে। আচলতে সম্পূৰ্ণ আমাৰ যিবোৰ সাধাৰণতে ব্যৱহাৰ কৰা ট্ৰেক্টৰবোৰ সৈতে প্ৰায় একে, কিন্তু খালি সেইখনতকৈ অলপ সৰু আৰু দামো বহুত বেছি দাম নহয়। এইখন মাত্ৰ 125,000 টকা, কিন্তু ইয়াৰ আচলতে কামবোৰ বহুত বেছি। 125,000 টকা আচলতে খুব কম দামতে দিছে বুলি ক'ব পাৰি। পেট্ৰল চালিত হয় ট্ৰেক্টৰখন, পেট্ৰলৰ দ্বাৰা এখন চলাব পাৰি, গাড়ী ধুব পাৰি। তাৰ উপৰি আপুনি যদি এটা ট্ৰেলাৰ লগাই লয়, ট্ৰেলাৰে আপোনাৰ যিকোনো বস্তু অনা নিয়া কৰিবলৈ সুবিধা হয়। দেখিছে গিয়েৰ আছে, এইবোৰ সম্পূৰ্ণ আচলতে এখন আমাৰ যিবোৰ আমি সাধাৰণতে ব্যৱহাৰ কৰোঁ আমাৰ খেতি পথাৰত, সেইখনৰ সৈতে একেই, কিন্তু একেই যদিও যিহেতু এখন পেট্ৰল চালিত, গতিকে ইয়াৰ শক্তিটো বহুত বেছি, আচলতে পাৱাৰটো বহুত বেলেগ ট্ৰেক্টৰতকৈ বহুত বেছি, গতিকে যিকোনো ক্ষেত্ৰত এই ট্ৰেক্টৰখন কাম কৰিবলৈ সুবিধা হ'ব। এটা সুবিধা আছে যিহেতু সৰু, যিকোনো জেগাত দাঙি হ'লেও লৈ যাব পাৰি, বহুত বেছি ৱেটো নহয়, সেইটো এটা ডাঙৰ সুবিধা আছে এখনৰ।
আৰু এইয়া ট্ৰেক্টৰখন কেজুৱেল হয়, কেজুৱেলটো লগাই লৈ আচলতে মাটি চহাব পৰা যাব, মাটি চহাবলৈ কেজুৱেল কিছু লগাই লোৱা হয়। আপোনালোকে যদি আহে দোকানখনলৈ ইয়াৰ বিশদভাৱে সকলোবোৰ জানিব পাৰিব আৰু খুব এটা সুন্দৰ এটা মেচিন বুলি ক'ব পাৰি। আৰু এইটো হৈছে বিদ্যুৎ চালিত এটা মিনি মেচিন। আচলতে এইটো এই মেচিনটোত আপোনালোকে ধান খুন্দিব পাৰি আৰু পিঠাগুড়ি মচলা হালধি গুড়ি খুলিব পাৰে। সম্পূৰ্ণ বেলেগ বেলেগকৈ ইয়াত চেম্বাৰ আছে, এইফালে হালধি গুড়ি মচলা গুড়ি খুন্দিব, এইফালে ধান খুন্দিব পাৰিব। ইয়াত এটা মটৰ সংযোজিত কৰি থোৱা আছে যিটো আপোনাৰ বিদ্যুতৰ দ্বাৰা চলিত হয় আৰু খুব কম জেগাত আচলতে ঘৰুৱা কাৰণে খুব উপযুক্ত এটি বস্তু। এইটো মটৰৰ দ্বাৰাই গোটেই মেচিনটো কণ্ট্ৰল হয়। ইয়াত এইটো চাইডে ধান, এইটো চাইড ধান ন, এইটো চাইডে ধান দিব পাৰি আৰু এইটো চাইডে মচলা পিঠাগুড়ি হালধি গুড়ি এইবোৰ সকলোবোৰ কৰি। আৰু এইটো আচলতে খৰচো খুব কম, বহুত বেছি দামো নহয়। আৰু এইটো বা মানে স্বাৱলম্বিতাৰ দেশতো কিছু কৰিব পাৰি, কাৰণ এইটো ঘৰত যদি বহুৱাই লোৱা হয় খুব কম খৰচত আচলতে ধানো গোটাব পৰা হ'ব বা পিঠাগুড়ি বা মচলাজাতীয় বস্তু হেৰি কৰিব পৰা হ'ব। পিঠাগুড়ি চিঠাগুড়ি খুন্দি মচলাটো আচলতে আজিকালি মচলাটো খুব সুন্দৰ এটা ব্যৱসায় হিচাপেও কৰি ল'ব পাৰে। দামো বেছি নহয়, তো মাত্ৰ কিমান এইটো, এইটো 42,000 টকা মাত্ৰ, বহুত বেছি পইচা নহয় আচলতে। আৰু মাত্ৰ 42,000 টকা দিলে আপোনালোকে এই মেচিনটো লৈ যাব পাৰিব, লগতে মেচিনটোৰ 1 বছৰ ৱাৰেণ্টি আছে। খুব এটা সুন্দৰ মেচিন, দেখাবলৈ চেষ্টা কৰিলোঁ ভিডিঅ'টো। চিংগুলটো এইটো, এইটো চিংগুল, এইটো অকল ধান খুটিব পাৰি, এইটোত খালি ৱাৰেণ্টিটো নাই। এইটো কিমান, এইটো 27,000, এইটোৰ দাম 27,000। এইটো আপোনালোকে অকল ঘৰত ব্যৱহাৰ কৰিবৰ কাৰণে, ধান চান গোটাবৰ কাৰণে এইটো ঘৰত ব্যৱহাৰ কৰি মানে বহাই ল'ব পাৰে। এইটো সম্পূৰ্ণ কাৰেণ্টতে চলিব, সেইটো এটা সেই ভাল মটৰ আছে। হৈছে সাধাৰণতে ব্ৰাছ কাটাৰ বুলি কয়, বাগানত সাধাৰণতে ব্যৱহাৰ কৰা হয়। কিন্তু এইটো দেখাত তেনেকুৱা নিচিনা লাগিলেও কিন্তু এইটো পথাৰ হাল কি বাম খেতিৰ কাৰণে মাটিও চহাব পৰা যায়। ইয়াত মটৰ আছে, এইটো চব প্ৰত্যেকৰে দামবোৰ বেলেগ বেলেগ। আৰু আপোনালোকে যদি এইটো ক্ৰয় কৰিব বিচাৰে, মই দোকানখনৰ সম্পূৰ্ণ ঠিকনা ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত আপোনালোকে পাই যাব, তাতে ফোন নাম্বাৰো থাকিব, আপোনালোকে যোগাযোগ কৰিব পাৰিব। আমগুৰি চহৰৰ সোমা মাজমজিয়াতে আছে বুলি ক'লেও বেয়া নহয়, অকণমান 100 মিটাৰমান চাৰিআলিৰ পৰা আহিব লাগে। আৰু এইটো কাৰণে ইয়াত মানে নাঙল লগাই ল'ব পাৰি, এই নাঙল লগাই লৈ পেলাই মাটিও চহাব পাৰি। ইয়াত নাঙলবোৰ এইফালে আছে ন, এইবোৰ এনেকুৱা নাঙল আছে, এইবোৰ নাঙল লগাই লৈ মাটি চহাব পাৰি। নহ'লে সঁচাকৈ মই আপোনালোকক কৈ আছিলোঁ দোকানখন আচলতে অদ্ভুত বুলি আছিলে, এইটো কাৰণে কৈছিলোঁ। ইয়াত আচলতে যিখিনি বস্তু আছে সকলোখিনি অদ্ভুত, আৰু এইখিনি এইবোৰ হৈছে গছ কটা, প্ৰত্যেকৰে দামবোৰ বেলেগ বেলেগ। ইয়াত দেখিছে বিভিন্ন প্ৰকাৰৰ গছ কটা মেচিন আছে, সকলোবোৰ দামবোৰ বেলেগ বেলেগ। এইবোৰ দামবোৰ কোনবোৰ কেনেকৈ হ'ব, এনেই আপোনালোকে আহিলে ইয়ালৈ আহিলে আপোনালোকে ভালকৈ চাই ল'ব পাৰিব দামটো। এইটো তেওঁলোকে জনাইছে, এইটো কিমান, এইটো 84,000, এইটো ভাৰতৰ এটা খুব বিখ্যাত কোম্পানী হেক্সোবাৰ্ণা বুলি কোৱা হয়। আচলতে সকলোৱে তাকে জানেই এই কোম্পানীটোৰ বিষয়ে, যথেষ্ট দামী এটা ভাল প্ৰতিষ্ঠা হোৱা এটা কোম্পানী। সেই কোম্পানীৰ দ্বাৰা নিৰ্মিত এয়া এইবোৰ গছ কটা মেচিন। এইটো এইটোৰ দাম সবতছে বেছি ন, এইটো কিমান, 84,000, এইটো 84,000। আৰু চবৰে দামবোৰ বেলেগ বেলেগ, এইটো 65, এইটো 65,000। প্ৰত্যেকৰে আচলতে দামবোৰ বেলেগ বেলেগ, প্ৰত্যেকৰে পাৱাৰ শক্তিটো অলপ কম বেছি পৰিমাণে চব বেলেগ বেলেগ, গতিকে প্ৰত্যেকৰ দামবোৰ অলপ বেলেগ। অলপ কম দামতো আছে 9,000 টকাৰ পৰা এইবোৰ আৰম্ভ হৈ 84,000লৈকে ইয়াত আছে। আপোনালোকে যদি দোকানখনলৈ আহে সম্পূৰ্ণ নিজে চাই লৈ ইয়াৰ পৰা ক্ৰয় কৰিব পাৰিব। আন এটা পেট্ৰল চালিত যন্ত্ৰ যিটোৱে আচলতে চাহপাত তুলিব পাৰি, চাহপাত তুলিবৰ কাৰণে এটা খুব সুন্দৰ, খুব কম দামৰ ভিতৰত কম সময়ৰ ভিতৰত পাত সংগ্ৰহ কৰিব পৰা এটা মেচিন। এইটো পেট্ৰলত
দ্বারা চলে এটো রেখিছে ইয়াত এটো পিঁধি লব লাগিব গাত পিঁধি পেলাই এটো পাত চাহপাত তুলিব পৰা যায় পিঠিত পিঁধি লব লাগিব পিঁধি লৈ পেলাই ইয়াৰে এটো এইটো আচলতে ইয়াত ফিটিং কৰি ল'ব লাগিব এই এইখন এখন ব্লেড তেওঁৰ নিচিনা এখন বস্তু আছে এইখনে আচলতে কাটিব সৰু আছে এইটো এইটো আচলতে বেটেৰীত এইটো বেটেৰী দ্বাৰা চলায় এইটো এইটো সৰু এইটো কাৰণে ভাল এইটো মহিলাসকলেও মানে ঘৰতে এইটো লৈ পেলাই পাত তুলিব পাৰিব আৰু এইটো হৈ গ'ল পেট্ৰল চালিত এটা স্প্ৰে মেচিন চাহপাততে হওক বা খেতিতে হওক ইয়াত স্প্ৰে কৰিবলৈ এইটো এই মটৰৰ দ্বাৰা স্প্ৰে কৰিব পৰা যায় খুব সোনকালে হয় কামটো বহুত স্পীডত কামটো হয় খালী পেট্ৰল চালিত আৰু মই কৈছোঁ ইয়াত আচলতে বিভিন্ন ধৰণৰ যন্ত্ৰচালিত বস্তু আছে যিবোৰ আচলতে আপোনালোক ইয়ালৈ আহিলে আপোনালোকে চাব চাই পেলাই ক্ৰয় কৰিব পাৰিব সকলো ধৰণৰ বস্তুৱে ইয়াত পোৱা যায় আৰু এইবোৰ দেখিছে এইটো জেনেৰেটৰ তাৰপৰা এইটো ৱাটাৰ পাম্প ৱাটাৰ পাম্প নহয় জানো এইটো ৱাটাৰ পাম্প এইটো এটা মিনি জেনেৰেটৰ সকলো ধৰণৰ বস্তু আছে আপোনালোকক দেখাইছোঁ মই নতুনকৈ আমগুৰিত আহিছে এখন জেনন জেনন ফাৰ্মটেক্স বুলি এখন দোকান আছে আমগুৰি কছাৰী লাইনত তাতে সকলো ধৰণৰ বস্তু উপলব্ধ গাড়ীৰ বস্তু পাব আৰু এইবোৰ গছ কটা মেচিন বা অন্যান্য এনেকুৱা ইয়াত থকা মেচিনবোৰ এনেকুৱা মেৰামতিও ইয়াতে কৰা হয় গোটেই দোকানখনৰ পৰিৱেশ দেখাইছোঁ আচলতে ভিডিঅ'টো এইটো কাৰণে বনালোঁ ইয়াত থকা যিবোৰ বস্তু আছে সেই বস্তু বা আচলতে বৰ্তমান অসমত যিহেতু নিবনুৱা সংখ্যা যথেষ্ট বেছি ইয়াৰ কিছু কিছু বস্তু ব্যৱহাৰ কৰি আচলতে স্বাৱলম্বিতাৰ দেশত এখোজ আগবাঢ়ি যাব পাৰিব বুলি ভাবি পেলাই আচলতে ভিডিঅ'টো বনোৱা হ'ল আৰু আপোনালোককো দেখাবলৈ চেষ্টা কৰিলোঁ ভিডিঅ'টোৰ জৰিয়তে আৰু এটা বস্তু আছে এইটো হৈছে আজিকালি চবৰে প্ৰত্যেকৰ ঘৰতে গাড়ী মটৰ আছেই আৰু গাড়ী মটৰ বাইচান্স যদি ঘৰতে হাৱা চাৱা নাইকিয়া হৈ যায় এইটো এটা সৰু মেচিন যিটো মেচিনৰ দ্বাৰা আপুনি ঘৰতে গাড়ী হাৱা দিলে এইটো অকল হাৱাই দিব পাৰি ন হাৱা দিব পাৰিব ৰঙো দিব পাৰি এইটোত এইটো সম্পূৰ্ণ ইয়াত থকা বস্তুবোৰ সম্পূৰ্ণ আচলতে বিদ্যুৎ চালিত বস্তুৱে হয় আৰু এইটো হৈছে ঘাঁহ কটা মেচিন যদি ঘৰত কেনেবাকৈ আপোনালোকৰ গৰু চৰুৰ ফাৰ্ম আছে তেতিয়াহ'লে এইটোৰ দ্বাৰা খুব কম সময়তে ঘাঁহ কাটি গৰুৰ কাৰণে দিব পাৰিব এইটো বিদ্যুৎ চালিতই হয় দেখাই আছোঁ আপোনাক আৰু আজিৰ ভিডিঅ'টো ইমানটা সামৰণি মাৰিবলৈ লৈছোঁ আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টোৰ দ্বাৰা কিছু সুবিধা হ'ব যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব লগতে ভিডিঅ'টো যিমান পাৰে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে কাষত থকা ছাবস্ক্ৰাইবৰ কাষত থকা বেল আইকনটো বজাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ ন'টিফিকেশ্যন সকলোতে আগতে পায় তো আজিলৈ ভিডিঅ'টো ইমানটা সামৰণি মাৰিছোঁ সকলোবোৰ ভালে থাকক সকলোক বাই বাই জয় অসম।